টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দুৱৰাই স্বাগতম জনাইছো। আপোনালোকে চাই আছে টাইমিট। আজি এশটা দিন সম্পূৰ্ণ কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে, আৰু এই এশটা দিনত হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে কি কি কৰিলে ৰাইজৰ বাবে তাকে লৈ এক সমীক্ষা প্ৰকাশ কৰিলে আৰ পি শৰ্মাই। তেওঁ উল্লেখ কৰিছে, তেওঁ নাম্বাৰ দিছে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰক, দহৰ ভিতৰত তিনি নম্বৰ দিছে আৰ পি শৰ্মাই। এই মুহূৰ্তত জনাইছো এই খবৰ টাইমিটৰ দৰ্শকসকলক। হিমন্ত বিশ্ব শৰ্মা চৰকাৰক দিলে দহৰ ভিতৰত তিনি নম্বৰ, তিনি নম্বৰ দিলে আৰ পি শৰ্মাই, কংগ্ৰেছ নেতা আৰ পি শৰ্মাই তিনি নম্বৰ দিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰক। কংগ্ৰেছৰ এটা প্ৰতিশ্ৰুতি ধাৰ কৰি নিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে, 1,00,000 চাকৰি দিয়া প্ৰতিশ্ৰুতি ধাৰ কৰি নিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে, আৰু কংগ্ৰেছৰ 5,00,000 প্ৰতিশ্ৰুতি বিজেপি চৰকাৰে নিলে 8 বা 9 নম্বৰ পাব। কংগ্ৰেছৰ প্ৰথমটো প্ৰতিশ্ৰুতি আছিল প্ৰতি বছৰত 1,00,000 চাকৰি দিয়া, আৰু কংগ্ৰেছৰ পৰা কোনো ডাঙৰ মানুহ যোৱা নাই বুলি কলে প্ৰাক্তন সাংসদ আৰ পি শৰ্মাই। পুৰণি কাপোৰ সলনি কৰি থাকিব লাগে বুলিও মন্তব্য প্ৰকাশ কৰিছে আৰ পি শৰ্মাই। আৰু এই মুহূৰ্তত জনাইছো এই খবৰ, কংগ্ৰেছ নেতা আৰ পি শৰ্মাই হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক দিছে দহৰ ভিতৰত তিনি নম্বৰ। আজি যিহেতু বিজেপি নেতৃত্বাধীন চৰকাৰৰ এশটা দিন, কাৰ্যকালৰ এশটা দিন সম্পূৰ্ণ হ'ল, ইয়াৰ পিছতে কি কি প্ৰতিশ্ৰুতি পূৰণ কৰিলে বিজেপি চৰকাৰে তাৰ বিষয়ে হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত অৱগত কৰিছিল, আৰু ইয়াৰ পিছতে আৰ পি শৰ্মাই এই সমগ্ৰ প্ৰতিশ্ৰুতিৰ ভিতৰত নম্বৰ দিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰক, দহৰ ভিতৰত তিনি নম্বৰ দিছে আৰ পি শৰ্মাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰক। আৰু এই মুহূৰ্তত আৰ পি শৰ্মাৰ মন্তব্য আহি পৰিছে, সেই মন্তব্য টাইম দৰ্শকসকলক শুনাই ল'ব বিচাৰিছে। নম্বৰ মই 10ৰ ভিতৰত 3 দিম, মেক্সিমাম 3 দিন। কিয় কওঁ, কংগ্ৰেছৰ পৰা এটা প্ৰতিশ্ৰুতি তেওঁলোকে ধাৰ কৰি দিছে, এইটো 1,00,000 চাকৰি বছৰে দিম বুলি। এইটো কংগ্ৰেছৰ প্ৰথম প্ৰতিশ্ৰুতি আছিলে যে 5 বছৰ 5,00,000, বছৰে 1,00,000 চাকৰি। সেই 1,00,000 চাকৰি দিয়া প্ৰতিশ্ৰুতি কংগ্ৰেছৰ ধাৰ কৰি লৈ যোৱাৰ কাৰণে 10ৰ ভিতৰত 3 দিন। যদি 5টা প্ৰতিশ্ৰুতি যদি লৈ যায় কংগ্ৰেছৰ পৰা, তেতিয়া হয়তো 8 বা 9 বা 10 পাব পাৰে। নম্বৰ মই 10ৰ ভিতৰত 3 দিম, মেক্সিমাম 3 দিন। কিয় কওঁ, কংগ্ৰেছৰ পৰা এটা প্ৰতিশ্ৰুতি তেওঁলোকে ধাৰ কৰি দিছে, এইটো 1,00,000 চাকৰি বছৰে দিম বুলি। এইটো কংগ্ৰেছৰ প্ৰথম প্ৰতিশ্ৰুতি আছিলে যে 5 বছৰ 5,00,000, বছৰে 1,00,000 চাকৰি। সেই 1,00,000 চাকৰি দিয়া প্ৰতিশ্ৰুতি কংগ্ৰেছৰ ধাৰ কৰি লৈ যোৱাৰ কাৰণে 10ৰ ভিতৰত 3 দিন। যদি 5টা প্ৰতিশ্ৰুতি যদি লৈ যায় কংগ্ৰেছৰ পৰা, তেতিয়া হয়তো 8 বা 9 বা 10 পাব পাৰে। নম্বৰ মই 10ৰ ভিতৰত 3 দিম, মেক্সিমাম 3 দিন। কিয় কওঁ, কংগ্ৰেছৰ পৰা এটা প্ৰতিশ্ৰুতি তেওঁলোকে ধাৰ কৰি দিছে, এইটো 1,00,000 চাকৰি বছৰে দিম বুলি। এইটো কংগ্ৰেছৰ প্ৰথম প্ৰতিশ্ৰুতি আছিলে যে 5 বছৰ 5,00,000, বছৰে 1,00,000 চাকৰি। সেই 1,00,000 চাকৰি দিয়া প্ৰতিশ্ৰুতি কংগ্ৰেছৰ ধাৰ কৰি লৈ যোৱাৰ কাৰণে 10ৰ ভিতৰত 3 দিন। যদি 5টা প্ৰতিশ্ৰুতি যদি লৈ যায় কংগ্ৰেছৰ পৰা, তেতিয়া হয়তো 8 বা 9 বা